মানুহে মানুহৰ লগত ধেমালি কৰে মানিছো, বোলে জীৱ জন্তু কেলা মানুহৰ লগত ধেমালি কৰে তেতিয়াও মানিছো, কিন্তু ভগৱানে কেলা কেনেকে আমাৰ লগত ধেমালি কৰিব পাৰে মানে? এতিয়া চাওকচোন, না মোৰ কেলা থোপৰাটো ভালকে বনালে, না মোৰ কেলা জীৱনটো ভালকে বনালে, বনাব লাগে কেলা ডাইৰেক্ট বনাই দিছে, বোলে মোৰ থোপৰাটো নাই মোৰ ঘৰত টকা আছে, বোলে মোৰ ঘৰত টকা আছে মোৰ থোপৰাটো নাই, তেতিয়া কেলা বেলেগ কথা, কিন্তু মোৰ দেখোন দুয়োটাই নাই। এটা কথা নোহোৱা নহয় যে সেইটো টাইমত হয়তো মানুহ বনোৱা কণ্ট্ৰেক্টটো ভগৱানৰ পৰা যোনে লৈছিল সেই আৰ্টিষ্টটো হয়তো কেলা সেইটো সময়ত শিক্ষিত নাছিল, হয়তো সি কেলা সেইটো টাইমত ভাল নাছিল, আৰু যদিও ভাল আছিল সি হয়তো কেলা সোঁ হাতেৰে ভাল মানুহবিলাক বনাইছিল আৰু আমাৰ নিচিনাবোৰক এই পকৰ ধোৱা বাওঁ হাতেৰে বনাইছিল। এই ল'ৰাৰ নামটো মৰিগাঁও ৰাস্তাৰ বয়। মই এনেই ৰীল চাই আছিলোঁ, তো স্ক্ৰল কৰি থাকোঁতে এইটো ভিডিঅ'টো দেখি পালোঁ। আৰু ই ইয়াত কি কৈছে, ভগৱানে বোলে মানুহৰ লগত ধেমালি কৰিছে আৰু ইয়াক বনাওঁতে চেহেৰা ঠিক দিয়া নাই, শৰীৰ ঠিক দিয়া নাই, আৰু মানুহ বনোৱা কণ্টেক্ট যাক দিছিলে সেইটো সময়ত হয়তো সেই মানুহজন শিক্ষিত নাছিলে। এতিয়া আপোনাক কোনে বনায়, আপুনি এই পৃথিৱীত কেনেকৈ আহিলে, মই কেনেকৈ আহিলোঁ, আমাক এই পৃথিৱীত কোনে আনিলে, আমাৰ মা দেউতাই, আমাক কোনে জন্ম দিলে, মা দেউতাই, তো আমাক কোনে বনালে, অৱশ্যে মা দেউতাই বনাইছে, কিন্তু কিছু কমেডি আৰু কিছু ভিউজ পাবলৈ নিজৰ মা দেউতাকো অপমান কৰি আছে, মা দেউতাকো অপমান কৰিবলৈ এৰা নাই। চেহেৰা, শৰীৰ আৰু জীৱন, চেহেৰা ঈশ্বৰে যি হিচাপে দিছে সেইটো হিচাপে ল'ব লাগিব, চেহেৰা বুদ্ধি শৰীৰ যি হিচাপে ঈশ্বৰে দিছে সেইটো হিচাপে আমি ল'ব লাগিব, আৰু আমাৰ জীৱনটো আমি নিজে ভাল এটা কৰিবলৈ চেষ্টা কৰিব লাগিব। আৰু এই ল'ৰাটোৱে কি কৈছে, ভগৱানে বোলে ইয়াৰ ওপৰত ধেমালি কৰিছে, চাবলৈ সুস্থ আছে, চাবলৈ ভাল আছে, কিন্তু কিছুমান কমেডি কৰিবলৈ গৈ নিজৰ মা দেউতাক অপমান কৰি গ'লে বুজা নাই। সোঁহাত বাওঁহাত মানুহে মিলিলেহে প্ৰণাম হয়, মিলিলেহে কিবা এটা কৰিবলৈ সক্ষম হয়। ইয়াক মানে অলপ ভগৱানে চব দিলে কিন্তু অলপ বুদ্ধি কম দিলে, যে ভগৱান মা দেউতাক এক হিচাপে চাব লাগে এইটোৱেই নেজানে। শৰীৰ ভাল আছে, চেহেৰা ভাল আছে, শৰীৰ সুস্থ আছে, জীৱন অকল টকা পইচাই নচলে, টকা পইচা থাকিলে যদি মা দেউতাক নিজৰ মা দেউতাক যদি সন্মান কৰিব নাজানে তেনেহ'লে তাৰ লগত যিমান টকা পইচা থাকিলেও তাৰ একো মূল্য নাই। ধেমালি এটা কৰিব লাগে, হাঁহি ধেমালি এটা হ'ব লাগে, কিন্তু এটা হিচাপত এটা সীমাত হ'ব লাগিব। এই ধেমালি কৰিব গৈ নিজৰ মা দেউতাকেই অপমান কৰি গ'ল, ইয়াৰ মানে ঈশ্বৰে বুদ্ধি কম দিলে।